নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে কাইলৈ গুৰুত্বপূৰ্ণ হিয়াৰিং হ'বলৈ গৈ আছে এন আই এছৰ যদিহে বিশেষ কোনো অসুবিধা নহয় হয়তো কালিয়ে এন আই এছৰ কাৰণে সেই গুৰুত্বপূৰ্ণ ৰায়দানটো আহিব পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত এন আই এছৰ প্ৰাৰ্থীসকলে যিসকলে আবেদন কৰিছিল ইনক্লুড হ'বৰে নহয় সেইটো কাইলৈ নিৰ্ধাৰণ হ'ব যিটো নেকি এন আই এছৰ প্ৰাৰ্থীসকলৰ কাৰণে বহুত বেছিয়ে ইম্পৰ্টেণ্ট হয় ইমান দিনে যিহেতু পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ কাৰণে যুঁজি আছে ন্যায়িক প্ৰক্ৰিয়াৰে আৰু বহু কেইবাটাও হিয়াৰিং হৈ যোৱাৰ পিছত অহা কাইলৈ যদিহে কোনো ধৰণৰ বিশেষ ক'ৰ্টত অসুবিধা নহয় বা নেক্সট আকৌ হিয়াৰিং নিদিয়ে তেতিয়াহ'লে কাইলৈ এন আই এছৰ প্ৰাৰ্থীসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ৰায়দান আহিব যিটো নেকি এন আই এছৰ প্ৰাৰ্থীসকলৰ কাৰণে বহুত বেছিয়ে ইম্পৰ্টেণ্ট হয় পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা এন আই এছৰ যিসকল প্ৰাৰ্থীয়ে আবেদন কৰিছিল তথা যিসকল পেটিশ্যনাৰ্ছ সেইসকল প্ৰাৰ্থীৰ কাৰণে কাইলৈ এটা গুৰুত্বপূৰ্ণ ৰায়দান আহিব পিটিশ্যনাৰে হয় নে নন পিটিশ্যনাৰে হয় সেইটো কাইলৈ নিৰ্ধাৰিত হ'ব নে নিয়োজক ইনক্লুড কৰে নে নকৰে সেইটো হাই কৰ্টে কি ৰায়দান দিয়ে সেইটোৰ ওপৰত বহুত বেছিয়ে নিৰ্ভৰ কৰিব অৰ্থাৎ কাইলৈ কিবা এটা ফলাফল ওলোৱাৰ আমি সম্ভাৱনা দেখিছোঁ বা সম্ভাৱনা আছে আৰু সম্ভাৱনা এইকাৰণে আছে যে কেইবাটাও হিয়াৰিং হৈ যোৱাৰ পিছত যোৱা আঠ তাৰিখে যিটো হিয়াৰিং আছিল সেই হিয়াৰিংটোৰ আৰু সেইদিনা ডেট দিছিল যে পোন্ধৰ তাৰিখে আকৌ এটা হিয়াৰিং দিছে আৰু অহা কাইলৈ সেই হিয়াৰিংটো হ'ব আৰু সেই হিয়াৰিংটোতেই এন আই এছৰ প্ৰাৰ্থীসকলে আশা কৰিছে যে শেষৰটো হিয়াৰিং হওক আৰু পাঁচ হাজাৰ পাঁচশ পঞ্চস্তৰ পদৰ কাৰণে কিবা এটা ফলাফল ওলাওক আৰু আমিও আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে কাইলৈ এটা ভাল ৰিজাল্ট আহে আৰু এন আই এছৰ প্ৰাৰ্থীসকলে নিযুক্তি পাবলৈ সক্ষম হয় পাঁচ হাজাৰ পাঁচশ পঞ্চাছ পদত আৰু ইমান দিনে যিহেতু এই খবৰটোৰ কাৰণে বা এইটোৰ কাৰণে সকলোৱে বাট চাই আছে গতিকে আৰু পলম হোৱাটো আমিও বিচৰা নাই বা নিবিচাৰোঁ কাৰণ বহুত পলম হ'ল বা বহুকেইটা হিয়াৰিং হ'ল এন আই এছৰ প্ৰাৰ্থীসকলে আজি প্ৰায় দুবছৰ ধৰিয়ে হ'ব লাহেকৈ গতিকে যুঁজি আছে ইতিমধ্যে সুপ্ৰিম ক'ৰ্টেও ৰায়দান দিলেই যে এন আই চি এখন ভেৰিদ কিন্তু পাঁচ হাজাৰ পাঁচশ পঞ্চস্ত পদৰ কাৰণে এতিয়াও মীমাংসা হোৱা নাই গতিকে কাইলৈ হাই কৰ্টৰ ফালৰ পৰা কি ৰায়দান আহে সেইটোৰ ওপৰত বহুত বেছিয়ে ডিপেণ্ড কৰিব গতিকে আমিও আশাবাদী এন এছৰ প্ৰাৰ্থীসকলে ন্যায় পাওক আৰু যিসকলে আবেদন কৰিছে সেইসকলৰ প্ৰাৰ্থীৰ কাৰণে গুৰুত্বপূৰ্ণ কাইলৈ ৰায়দান আহিব আৰু আমি আশা কৰিছোঁ কাইলৈ শেষৰটো হিয়াৰিং হওক আৰু কিবা এটা ফলাফল ওলাওক কাৰণ এইটো সমস্যা যিমানেই দীঘলীয়া হ'ব পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ কাৰণে অসুবিধা হয়তো আহিব কাৰণ যদিহে এই হাই কৰ্টৰ এই কেছটোৰ ফাইনেল মীমাংসা এটা নোলায় তেতিয়াহ'লে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ কামখিনি লেহেমীয়া হ'ব গতিকে কাইলৈ আমি বিচাৰিছোঁ যে কাইলৈ শেষৰটো হিয়াৰিং হওক আৰু কিবা এটা ফলাফল অলপ হয়তো এন এছৰ প্ৰাৰ্থীসকলে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত ইনক্লুড হওক বা নহওক কিবা এটা ফলাফল আমি বিচাৰিছোঁ কিন্তু আমি সামগ্ৰিকভাৱে যদি বিচাৰোঁ এন এছৰ প্ৰাৰ্থীৰ হৈ কিনে কাইলৈ আমি এন এছ অ প্ৰাৰ্থীসকলৰ কাৰণে এটা গুড ৰিজাল্ট আশা কৰিছোঁ যাতে এন এছৰ প্ৰাৰ্থীসকলে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত ইনক্লুড হয় সেইটো ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ কাৰণ বহু কষ্ট কৰি বহু ত্যাগ স্বীকাৰ কৰি এই চাৰ্টিফিকেটখন লৈছিল তাৰপিছত কিছু সমস্যা আহিল তাৰপাছত যুঁজি আছে গতিকে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত ভাল এটা ৰিজাল্ট আহক সেইটো বিচাৰিছোঁ গতিকে সকলোকে জনাব বিচাৰিছোঁ অহা কাইলৈ গুৱাহাটী হাই ক'ৰ্টত পুনৰ এটা গুৰুত্বপূৰ্ণ হিয়াৰিং হ'ব এন আই এছৰ প্ৰাৰ্থীসকলৰ কাৰণে গতিকে কাইলৈ শেষৰটোৱে হিয়াৰিং হওক পুনৰ যাতে আকৌ ডেট হাই কৰ্টে নিদিয়ে সেইটো বিচাৰিছোঁ গতিকে কাইলৈ যাতে এন এছ অ' প্ৰাৰ্থীসকলে ভাল এটা ৰিজাল্ট পায় এন এছ অ প্ৰাৰ্থীসকল যাতে ইনক্লুড হয় সেইটো বিচাৰিছোঁ প্ৰত্যেকজন এন এছ অ' প্ৰাৰ্থীয়ে প্ৰে' কৰক যাতে কাইলৈ হিয়াৰিংটো শেষ হিয়াৰিং হওক আৰু পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত ইনক্লুড হয় সেইটো কাৰণে প্ৰে' কৰক আৰু ইমান দিনৰ কষ্টৰ ফল যাতে কাইলৈ সকলোৱে পায় সেইটো বিচাৰিছোঁ গতিকে এইটো মুহূৰ্তত পুনৰ আপোনালোকক জনাব বিচাৰিছোঁ যে এন আই এছৰ সেই যিটো হিয়াৰিং যিটোৰ কাৰণে সকলোৱে বাট চাই আছে নিয়চৰ প্ৰাৰ্থীসকলৰ লগতে আডাৰ যিসকল কেণ্ড্ৰেছ আছে ৰেগুলাৰে হওক বা এছ চি এ টি অ'ডিয়ালেই হওক যিসকল প্ৰাৰ্থী সকলোৱে অধিক আগ্ৰহেৰে বাট চাই আছে এইকাৰণে বাট চাই আছে কাইলৈ হিয়াৰিংটো পিছত এই ছেকেণ্ড ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে নিৰ্ণায়ক ভূমিকাৰ এটা আহিব কাৰণ এন এছৰ প্ৰাৰ্থীসকলক যদিও ইনক্লুড কৰিব দি ছেকেণ্ড ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন পাব্লিছ কৰিব নাছিল কিন্তু বিভিন্ন অসুবিধাৰ কাৰণে যিহেতু শিক্ষা এতিয়ালৈকে পাব্লিছ কৰা নাই গতিকে হয়তো এনেকুৱা হ'ব পাৰে যে নিয়েছৰ ফাইনেল জাজমেণ্টটো অহাৰ পিছত ছেকেণ্ড ফিজিকেল ভেৰিফিকেশ্যনৰ কাৰণে কামখিনি কৰিব গতিকে সেইকাৰণে কাইলৈৰ দিনটো এটা খুব গুৰুত্বপূৰ্ণ এটা ইম্পৰ্টেণ্ট ডেট এন আৰ চ' প্ৰাৰ্থীসকলৰ কাৰণে আৰু শেষৰটো হিয়াৰিং হ'ব বুলি আমি অনুমান কৰিছোঁ আৰু হওক সেইটো বিচাৰিছোঁ প্ৰত্যেকেই বিচাৰক যে কাইলৈ শেষৰটো হিয়াৰিং হওক সকলোৱে প্ৰে কৰক যাতে কাইলৈ এন আৰ চ' প্ৰাৰ্থীসকলে জয়লাভ কৰে আৰু পাঁচ হাজাৰ পাঁচশ পঞ্চাশ পদত ইনক্লুড হয় গতিকে এইটোৱেই আছিলে আৰু কাইলৈ আপোনালোকক কি ফলাফল আহে অধীৰ আগ্ৰহে দিবলৈ বাট চাই থাকিম তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিখিনি ইনফৰ্মেশ্যন পাওঁ আপোনালোকক কাইলৈ সকলোকে জনাম গতিকে কাইলৈ দিনটো যাতে ভাল হয় তাৰ অপেক্ষাৰে আজি ভিডিঅ'টো সামৰি মাৰিছোঁ ধন্যবাদ জয় অসম